প্ৰথমে মই নিতা কিচেনলৈ সকলোকে স্বাগতম জনালো। এতিয়া যেহেতু অমৰাৰ সিজন চলি আছে আৰু এইটোৱে সময় আচাৰ বনোৱাৰ নহয় জানো। অমৰা শৰীৰৰ বাবে খুবেই উপকাৰী। অমৰাত যথেষ্ট পৰিমাণে আইৰনো পোৱা যায়। অমৰা আমি শুকুৱাই সংৰক্ষণো কৰি ৰাখিব পাৰোঁ আৰু যেতিয়াই মন যায় মাছৰ আঞ্জা বা দাইলত দি খাব পাৰোঁ। কিন্তু আজি মই অমৰাৰ আচাৰ বনাম। এই আচাৰ খাবলৈ খুবেই ভাল হয়। তেন্তে কিদৰেনো অমৰাৰ আচাৰ বনাব পাৰি চাওঁচোন আহক। অমৰা আচাৰ বনাবলৈ মই অমৰা 1 কেজি লৈছোঁ আৰু অমৰাখিনি মই ভালকৈ ধুই লৈছোঁ। ধুই লোৱাৰ পিছত এই অমৰাখিনি মই কাটি ল'ম আৰু অমৰাখিনি মই আগমূৰখিনি অকণমান কাটি এনেকৈ মই 4 ফাল কৰি কাটিম। অমৰা আচাৰৰ বাবে ল'লে সদায় কোমলীয়া হ'ব লাগে, যাতে গুটিটো বুঢ়া হৈ নাযায়, সেইটো সদায় চাব লাগে। গোটেইখিনি মই এনেদৰে ফালি ল'ম। এতিয়া গোটেইখিনি অমৰা কটা হৈ গৈছে। এতিয়া মই কাটি লোৱা অমৰাখিনিত নিমখ মিলাম। নিমখ মই ইয়াত আধা কাপমান লৈছোঁ, কাৰণ ইয়াত নিমখৰ পৰিমাণটো অকণমান বেছিকৈ দিলে ভাল হয় আৰু এইখিনি যিহেতু মই এদিন বা দুদিনৰ বাবে ৰাখি দিম। এনেকৈ যদি আপোনালোকে নিমখটো বেছিকৈ দি এদিন বা দুদিনৰ বাবে ৰাখি দিয়ে, এই আচাৰ বহু দিনলৈ ভাল হৈ থাকে। ভালকৈ মিহলাই দিছোঁ। এতিয়া ঢাকোন মাৰি মই দুদিনৰ বাবে এনেকৈ ৰাখি দিম। দুদিনৰ পিছত মই ঢাকনখন খুলি এয়া চাইছোঁ, চক কালাৰটো একদম চেঞ্জ হৈ গৈছে আৰু অমৰাখিনিৰ পৰাও যথেষ্ট পৰিমাণে নিমখ লগত মিক্স হৈ পানী ওলাইছে। এতিয়া এই পানীখিনি মই চেকি পেলাম। চেকিবৰ বাবে মই এটা খৰাহী লৈ লৈছোঁ আৰু তাতে মই এইখিনি ঢালি দিছোঁ। এয়া চাওক, এই নিমখ পানীখিনি ওলাইছে যথেষ্ট। এতিয়া মই এইখিনি ৰ'দত দিবৰ বাবে এখন ট্ৰেত মেলি দিছোঁ আৰু এইখিনি আমি এতিয়া 2 ঘণ্টামান সময়ৰ বাবে ৰ'দত দিম। অমৰাখিনি শুকাই মানে মই আচাৰৰ মছলাখিনি ৰেডি কৰি লৈছোঁ। আচাৰৰ মছলাৰ বাবে মই চাহৰ চামুচেৰে 2 চামুচ ধনিয়াৰ গুটি লৈছোঁ, 2 চামুচ চফ লৈছোঁ, 1 চামুচ মিঠি গুটি লৈছোঁ, 2 চামুচ জনি লৈছোঁ আৰু 4 চামুচ মই বগা সৰিয়হ লৈ লৈছোঁ আৰু মই 9-10টামান শুকান জলকীয়া লৈছোঁ। নিমখ লৈছোঁ 1 চামুচ, পাঁচফোৰণ 1 চামুচ, হালধি পাউডাৰ 1 চামুচ আৰু 1 চামুচ মই ৰঙা কালাৰ জলকীয়া গুড়ি লৈছোঁ আৰু লৈছোঁ 1 কাপ মিঠাতেল। এতিয়া মই যিখিনি আচাৰত মছলা দিম সেইখিনি অলপ ভাজি ল'ম আৰু এয়া লৈ লৈছোঁ মিঠি গুটি, চফ, ধনিয়াৰ গুটি আৰু জনি। সৰিয়হখিনি মই ভাজি নলওঁ, কাৰণ সৰিয়হখিনি মই আগতেই ধুই ৰ'দত শুকুৱাই থোৱা আছে আৰু বাকী মছলাখিনিও আমি যদি ৰ'দত শুকুৱাই লওঁ তেতিয়া নাভাজিলেও হয়। এতিয়া ইয়াতে শুকান জলকীয়া কেইটাও দিছোঁ। এইখিনি আমি সেমেকা ভাৱটো যোৱালৈকে এতিয়া অকণমান ভাজি ল'ম। মই গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। তাতে মই এতিয়া এই মছলাখিনি খুব কম জুইত অকণমান সময় ভাজি ল'ম। মছলাখিনি ভজা হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া মই এই মছলাখিনি এটা মিক্সিৰ জাৰ লৈ লৈছোঁ। মিক্সিৰ জাৰটোত মই লৈ লৈছোঁ আৰু এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম। আৰু এতিয়া তাতে মই দি দিম সৰিয়হখিনিও। এইখিনি একেলগে এতিয়া গ্ৰাইণ্ড কৰি ল'ম। এয়া মছলাখিনি গ্ৰাইণ্ড কৰা হৈ গৈছে। মছলাখিনি এনেকুৱা হ'লেই হ'ব, বহুত বেছি গুড়ি কৰিব নালাগে। এতিয়া মই এইখিনি এটা বাটিত উলিয়াই পেলাইছোঁ। এতিয়া মই শুকুৱাই ৰখা অমৰাখিনিও এয়া চিচাৰ বাউল এটাত লৈ লৈছোঁ। এইখিনি ধুনীয়াকৈ শুকাই গৈছে। এতিয়া আমি ইয়াত দিবলৈ তেলখিনি গৰম কৰি ল'ম। তাৰ বাবে মই কেৰাহীখন গৰম কৰি ৰাখিছোঁ। তাতে মই 1 কাপ মিঠাতেল দি দিম। এতিয়া তেলখিনি ভালকৈ গৰম হ'বলৈ দিম।
তেলখিনি গৰম হ'লেই তাত মই এচামুচ পাঁচফোৰণ দি দিম। গৰম তেলত পাঁচফোৰণ দিলে ইয়াৰ গোন্ধটো খুব ধুনীয়া হয়, সেইবাবে মই তেলত পাঁচফোৰণ দি দিছোঁ। আৰু তাতে এতিয়া দি দিম হালধি পাউডাৰ এচামুচ। হালধি পাউডাৰ দিয়াৰ পিছত এতিয়া আমি এই গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম। তেলখিনি ঠাণ্ডা হোৱাৰ পিছত মই শুকুৱাই ৰখা অমৰাখিনিৰ ওপৰত তেলখিনি ঢালি দিম। তেলখিনি ঢলাৰ পিছত এতিয়া আমি যিখিনি মছলা গুড়ি কৰি ৰাখিছিলোঁ সেই মছলাখিনি এতিয়া তাতে দি দিম। আৰু দিম ইয়াত ৰঙা জলকীয়া গুড়ি। এইখিনি মই কালাৰৰ বাবেহে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যদি ইয়াত দিব নিবিচাৰে নিদিলেও একো নাই। নিমখ মই এচামুচ দি দিছোঁ। নিমখ যদিও আমি আগতে এইখিনি দুদিনৰ কাৰণে ৰাখোঁতে যিখিনি নিমখ ইয়াত দিছিলোঁ, নিমখ পানী হৈ যথেষ্টখিনি ওলাই গৈছে, সেইবাবে মই ইয়াত এচামুচ নিমখ আৰু দি দিছোঁ। এতিয়া আমি আচাৰখিনি ভালকৈ মিক্স কৰি দিছোঁ। অমৰাৰ আচাৰ ৰেডি হৈ গৈছে। এই আচাৰ আপোনালোকে প্ৰায় এসপ্তাহমানলৈ ৰ'দত দি থাকিব আৰু এসপ্তাহৰ পিছতে এই আচাৰ খাবলৈ ভাল হয়, কাৰণ তেতিয়া তাত মছলাখিনি ধুনীয়াকৈ সোমাই যায় আৰু আচাৰখিনি একেবাৰে কোমল হৈ পৰে। আৰু এই আচাৰখিনি আপোনালোকে এটা চাফা চিচাৰ বটলত ভৰাই ৰাখিব, যাতে চিচাৰ বটলটোত কোনো পানী লাগি নাথাকে। আৰু আপোনালোকে যদি ইচ্ছা কৰে ইয়াত ভিনেগাৰ দিব পাৰে, কিন্তু মই ইয়াত ভিনেগাৰ ব্যৱহাৰ কৰা নাই। যদি ৰ'দত দি থকা হয় ভিনেগাৰ নিদিলেও হয়। এতিয়া মই এটা চিচাৰ বটলত আচাৰখিনি ভৰাই পেলাইছোঁ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।